মোৰ অন্য এটি ভিডিঅ'লৈ। আশা কৰিছোঁ আপোনালোকৰ ভালে, আমাৰো ভালে বাৰু বৰ্তমান। আৰু দেৱালীত একো বস্তুৱে নাপালোঁ, অকল মাত্ৰ এটা বস্তু পালোঁ, সেইটো হৈছে জাৰটো। আপোনালোকক মই দেখাইছোঁ আগৰ ভিডিঅ'টোত। আৰু আজি এফালে যাম, মানে সকাম আছে বুলি যে মই কৈ আছিলোঁ আমাৰ ঘৰৰ ওচৰত, মায়ে মাতিবলৈ যোৱা দেখাইছিলোঁ, আৰু তাতে আজি সকাম আছে, যাব লাগিব এপাক, যাম বুলি ভাবিছোঁ। সোনকালেতো বাৰু যাব নোৱাৰোঁ, হাঁহিৰ পৰা দেৰিকৈ যাব লাগিব এপাক। আৰু আমাৰ হাঁহিয়ে কি কৰি আছে দেখাইছোঁ দেই, ৰ'ব। আৰু তাই এডাল ফুলজাৰি লৈ খেলি আছে, আৰু এইফালে বেগ চেগ লৈ লৈছে, আৰু বিছনাত এয়া চচ এইবিলাক আৰু তাই যিখিনি লাগতিয়াল ডেইলি লাগে সেইখিনি। আৰু দেৱালী আপোনালোকৰ কেনেকুৱা গ'ল বাৰু, আপোনালোকে বস্তু পাইছে নাই? আমাৰ কিন্তু নাই দেই, এইবাৰ অকল অনলি এটা বস্তু, কিন্তু এটা হ'লেও বাৰু ভালেই লাগিলে, নীল যে নহ'ল সেইকাৰণে ভাল লাগিছে বাৰু। আৰু চাই দিছোঁ কেইকেইটা। আৰু এইফালে মই লাগি আছোঁ সেই ইণ্ডাকশ্যনত পাতি দিছোঁ দালি, আৰু বেতগাজ, আৰু পাকঘৰত বনালোঁ বাৰু মই বেতগাজ আলু ভাজি থৈ আহিছোঁ, বাকী ভাতকেইটা মায়ে বনালে। আৰু চাই দিয়কচোন বাৰু কি কি দেখাব পাৰোঁ। আমি যে কৈছিলোঁ আমি আজি এফালে যাম বুলি, মানে সকাম খাবলৈ, ওচৰতে যে সকাম আছে, এতিয়া ওলাই আছোঁ, ওলাই মেলি নগ'লে তেওঁ অহা নাই, আহিব আৰু দুজনী একেলগে যাম। মাহঁতো বাৰু গ'লে আগধৰি, তাৰপিছত আমি যাম আৰু, এতিয়া ওলাই মেলি আছোঁ আগফালে, তেতিয়াহ'লে গৈ লওঁ। আৰু এতিয়া আহি আছোঁ, ৰূপচী নগৰ আহিলে বাৰু, আৰু মাও অকণমান আগবাঢ়ি আহিলে আমাক দিবলৈ দেৰি হোৱাৰ বাবে। মোৰ ঘৰ আহি পালোঁ, আহি পোৱাৰ পিছত অকণমান দেখাই দিলোঁ, এইফালে কাটি আছে শাক, তাকো অকণমান আপোনালোকক দেখাই দিলোঁ আহিলোঁ যেতিয়া। আৰু এতিয়া আহিছোঁ জলপান খাবলৈ, জলপান চিৰা দিছিলে, মুড়ি দিছিলে, মই মুড়িয়ে খাইছোঁ বাৰু। জলপান খাই মেলি হ'ল, এতিয়া অকণমান বহি আছোঁ গোটেইকেইজনী, এতিয়া বহি আছোঁ আমি অকণমান। আৰু এইফালে গায়ন গায়ন গাই আছে, আৰু এইফালে বনাই আছে ৰাতিৰ কাৰণে ভোজ। আৰু এতিয়া আমি ঘৰলৈ আহিব ল'লোঁ, আহিব লওঁতেই ভাবিলোঁ গায়ন গায়ন গাই আছে যিহেতু, আপোনালোককো অকণমান দেখাই দিওঁ, তেনেকৈ মই ভিতৰত থাকোঁতে দেখাব নোৱাৰিলোঁ, সেইকাৰণে ওলাই আহোঁতেই দেখাই দিছোঁ অকণমান। হেল্ল' আৰু আজি হৈছে নেক্সট ডে, মাতটো সদায় এনেকুৱাই হয়, আজি হৈছে নেক্সট ডে, মই এতিয়া বিছনাত শুই আছোঁ, হাঁহি গ'ল সকামৰ ঘৰত, আজি কিবা আলহীৰ খানা আছে বুলি কৈছে, মানে তাতে গৈছে তাই আইতাকৰ লগত, আৰু মই এতিয়া বিছনাতে কৰি আছোঁ অকণমান, ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু যোৱাকালি সকামৰ পৰা অহাৰ পিছত একোৱেই ভিডিঅ' কৰা নহ'ল, ঘৰৰ ইটো সিটো কাম কৰি থাকিলোঁ, আৰু আকৌ ৰাতি যাবলগীয়া হ'ল ভোজ খাবলগীয়া, যিহেতু ঘৰত আচলতে একো বনোৱা নাছিলে, সেইকাৰণে মই এদিনতে নাযাওঁ বুলি ভাবিছিলোঁ, কিন্তু মায়ে ক'লে একো দুখাই যাবি বুলি, আৰু সেইবাবে ঘৰত একো ভাত পানী খাব নালোঁ। আৰু একদম ৰাতি ঠাণ্ডা পায়, মানে ভোজ খাবলৈ যাওঁতে এতিয়ালৈকে দিনাই মানে কাম লাগি গ'লগৈ, বেমাৰ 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 মানে নগৈছে আৰু। আৰু আজি এতিয়া মই বিছনাতে কৰি আছোঁ, বিচাৰ কৰোঁ কিবা মিটিং এখনত, কিবা ভাওনা আৰু এনেকুৱা তেনেকুৱা কিবা কামত আহিছোঁ, ভাওনা মিটিং নেকি, ঘৰত এতিয়া বৰ্তমান অকলে গৈ আছোঁ আৰু মতে মই। আজি মানে ভিডিঅ'টো ষ্টাৰ্ট কৰা আজিও তিনি নম্বৰ দিন হৈছেগৈ, আৰু আজি এতিয়া মই ৰাতিপুৱা উঠিলোঁ, উঠি পেলাই যিখিনি ডেইলি কাম থাকে সেইখিনি কৰিলোঁ, কৰি পেলাই এতিয়া কাপোৰ ধুই আছিলোঁ, কাপোৰ ধুই থাকোঁতে পটককৈ মনত পৰিলে, মানে হাঁহিও নাই সেইবাবে আহি আকৌ ভিডিঅ' অকণমান কৰি লওঁ বোলো সেইবাবে, আৰু চৰ্দিটো লাগি আছে দেই, কাহো হৈ আছে মাজে মাজে, আৰু ভাবিলোঁ তাকে ভিডিঅ' অকণ কৰি লওঁ। আৰু কাপোৰ মই বেছি নাই বাৰু, দুটামান কাপোৰ আছে, চাৰ্ফত দি থৈ আহিছোঁ, বাকীখিনি কৰিম বাৰু লাহে লাহে। আৰু আজি মাহঁতৰ ঘৰত যাম বুলি ভাবিছিলোঁ, কি হয় তাৰ দোকানৰ পৰা আহি লওক, তাৰপিছত চাই লওঁতো বাৰু। আৰু এতিয়া মায়ে বনাই আছে ভাত, হাঁহি নাই, হাঁহি মোৰহঁতৰ ঘৰলৈ গৈছে, আৰু মায়ে বনাইছে বাৰু সকলোবোৰ, মই একো মানে মানে উঠা দেৰি হ'ল আছে, সেইবাবে ল'ৰালৰিকে কামবিলাকো কৰিবলগা হৈছে, এতিয়া হাঁহি বাৰু নাথাকিলে একো নাই, থাকিলে অকণমান দিগদাৰ হৈছে, সেইবাবে চাহ তাহ খোৱা হ'ল বাৰু,
পাৰ হয় হাঁহিৰ পৰাই আৰম্ভ হয় আৰু হাঁহিতে শেষ হয় হয়নে হাঁহি
তাইৰ লগতে ব্যস্ত আপোনালোকেতো জানেই মই কৈয়ে থাকোঁ বাৰু দিনটো তাইৰ লগতে তাই নাথাকিলেও কেতিয়াবা বেয়া লাগে তাই নাথাকিলে মানে তাই আইতাকৰ লগত ফুৰিবলৈ যায় আৰু তেতিয়া বেয়া লাগে অ' মই কি কৰিছা পইচা কথা হ'লে নহয় মই কি কৰিছা সুধিছোঁ কি কি কৈছা তুমি কি কৈ আছা এতিয়া হিচাপ কৰি আছো অঁ হিচাপ কৰি আছা সেইটো কথা ইয়াৰ গধূলি 7:15 মানে হৈছে আৰু আমি এনেই বহি আছোঁ মিষ্টাৰ গোল্লাৰ ৰিহাৰ্চেলত মানে ৰাখৰ আৰু আহি আছে এইজনী মায়ে ভাত বনাই আছে ভাইটি ৰুমত আৰু দেউতা ওলাই গৈছে আৰু ভাবিলোঁ আজি ভিডিঅ'টো মই আৰু ভিডিঅ'টো প্লিজ নকৰাকৈ শেষলৈকে চাব যদি ভাল পায় লাইক কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কিনাৰত থকা বেল বাটনটো দবাই দিব তেতিয়াহে মোৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকিব নতুন নতুন ভিডিঅ' মই দি থাকিম আপোনালোকে চাব আৰু অকণমান মৰম দিব মোক